এই ওপৰখিনি গোটেই চাইনা হয়, চাইনা আৰ্মি। পৃথিৱীৰ সবতকৈ ওপৰত থকা গ'ল্ড ফিল্ড এখন, এইখন এই গোটেই এৰিয়াটো। আৰু গুড মৰ্ণিং এভৰিৱান, আৰু আজি আমাৰ গেংটকত লাষ্ট ডে হয়। আৰু কালি আহি পাওঁতে ভালেমান দেৰি হ'ল। কালি আমি লাচুঙৰ পৰা আহিলোঁ 8টামান বাজিলে ইয়াত পাওঁহিতে, আৰু আহি বিৰাট ভাগৰ লাগিলে, হৈ গ'লোঁ। আৰু এতিয়া আকৌ যাবলৈ ওলাইছে এটা নতুন জেগাত, আপোনালোকে চাই থাকক ক'ত যাম। আৰু এতিয়া আমাৰ পেকিং চলি আছে এফালে, তো এতিয়া সোনকালে ওলাই যাম, যাব লাগিব। আৰু আপোনালোকক দেখুৱাই আছোঁ জেগাবিলাক, বহুত ধুনীয়া ধুনীয়া জেগা যাম। এতিয়া আপোনালোকে চাই দিব ভিডিঅ'টো শেষলৈকে। আৰু আমি এটা জেগাত আহি ৰখিলোঁ ইয়াতে, এয়া ভিউটো চাওক। আৰু এইফালে ৰোপ ৱে আছে ওপৰত, আৰু ইয়াতে আমি জেকেট লৈ ল'ম, কাৰণ তাত বহুত ঠাণ্ডা। আৰু ৰুমত আমি জেকেটবিলাক এৰি থৈ আহিলোঁ, বহুত বেছি ঠাণ্ডা হয়। তো চাওঁগৈ, জেকেট চাওঁগৈ, জেকেট লৈ ল'ম। বলক ওপৰত দোকানবিলাক আছে, তাতে যাওঁ। আহক আহক, জেকেট, হেণ্ড গ্লভছ কি পাওঁ লৈ লওঁ। বহুত বেছি ঠাণ্ডা। জেকেট লৈ ল'লোঁ, 100 rupees হয়। এইটো হেৰি আপোনাৰ ৰেণ্টত লৈছোঁ, আকৌ আহি ঘূৰাই দিব লাগিব। 100 rupees এনেকুৱাই আৰু, ফুটা ফুটা গোটেই। আকৌ এতিয়াই ৰ'দ দি আছিলে, এতিয়াই আকৌ কুঁৱলী আহি গ'ল গোটেই। আৰু ওপৰত গোটেই মোবাইল বিচাৰি ফুৰিছোঁ মই হেৰালে বুলি, আৰু মোবাইল থৈছোঁ ইয়াত চাওক। একদম জিয়া ধৰকে ধৰকে আৰু এইটো হৈছে চাংগুলেক। আৰু আমি এতিয়া নৰখোঁ, ফাৰ্ষ্টত আমি নাথলা পাছ যাম, তাৰপিছত বাবা মন্দিৰ যাম, আৰু ঘূৰি আহোঁতে আমি ইয়াত ধৰ্মবলৈ ইয়াত ৰখিম। এৰিয়া পুৰা আৰ্মি কাৰে না, আৰু আপোনালোকে দেখিছে এই জেগাটো, এই জেগাটোতে এটা সময়ত আপোনাৰ জুন জুলাইত হোৱা বুলি ক'লে ইয়াতে এক্সপ' হয়। আৰু ইয়াতে আপোনাৰ চাইনাৰ পৰা গাড়ীবিলাক আহে, ইয়াত চাইনাৰ গাড়ী আৰু ইয়ালৈকে আহে। আৰু ইয়াতে আহি পেলাই চাইনাৰ কিছুমান বস্তু ইয়াতে মানে বিক্ৰী কৰে। যেনেকৈ এই ৰাস্তাটো গৈ পেলাই আমি এতিয়া তালৈকে যাম, নাথুলা পাছলৈকে যাম। নাথুলা পাছত আপোনালোকে দেখিব তাতে চাইনালৈ যোৱা গেট আছে, চাওঁ যদি সম্ভৱ হয় গোটেইবিলাক দেখুৱাম আপোনালোকক। এই ৰাস্তাটো যে দেখিছে আপোনালোকে, এইটো চিধা আমি যাম। এতিয়া এইফালে চিধা নাথুলা পাছ যাম, আকৌ এইফালে ৰাইট ছাইডে যাব বাবা মন্দিৰ। আমি এতিয়া নাথুলা পাছ যাম, তাৰপৰা গৈ ৰাস্তাটোলৈ যাম, এইফালে আপোনাৰ বাবা মন্দিৰ যাম। নাথুলা পাছ আৰু ওপৰত যিটো আপোনাৰ বগা এটা বিল্ডিং দেখিছে, সেইটো চাইনা হয়, আৰু এইফালে ইণ্ডিয়া। হাঁ ও চফেদ বিল্ডিং চাইনা কা, এইটো নাথুলা।
নাথুলা পাস ও এই সফেদ বলা ভেঙে গেল চায়নার বিল্ডিং ফাইনালি আমি আহি পাই গেলো নাথুলা পাস ভিউ চাওক বহুত ধুনীয়া আৰু এইফালে হোৱাইট বিল্ডিংটো চাইনা হয় বাকী এইখিনি নাথুলা পাস আৰু তালে যাম আমি এতিয়া আৰু এইখন হৈছে নাথুলা পাস ওপৰত চাইনা ইণ্ডিয়া বৰ্ডাৰ হওক হওক জলদি মই একদম ওপৰত যাব লাগিব वेलकम टू नाथुला वो चाइना है वो व्हाइट वाला नहीं ये इंडिया है वो ऊपर वाला व्हाइट वाला वही तो बोल रहा है ना वही ले रूम वीडियो पते ये ऊपर के नहीं गुटे चाइना है चाइना आर्मी আৰু গোটেই মানুহবিলাক লাইন পাতি আছে আৰু তাত এতিয়া চিঞৰি আছে ভাৰত মাতা কি জেই চাইনা আৰ্মি আৰু আমাৰ গাড়ীবিলাক আছে এই তাত এইফালে পাই নেকি ওপৰলৈ যাব লাগিব পুৰা দীঘল লাইন আছে ও বরফ পুরা পিছল আৰু আমি এতিয়া ওপৰলৈ গৈ আছোঁ আৰু ওপৰত তাত মেইন জেগাত তাতে ভিডিঅ' কৰা এলাও নাই তো আমি তাতে আপোনালোকক দেখাব নোৱাৰিম চাইনা বৰ্ডাৰ একদম ওচৰৰ পৰা চাব পাৰিম তালৈকে গৈ আছোঁ দাদা আমি একদম চাইনা বৰ্ডাৰ পৰা আহিলোঁ চাইনা বৰ্ডাৰ পৰা আহিলোঁ আমাৰ গাড়ীবিলাক ইয়াত ৰখি আছে তাতে তাত যাব লাগিব এনেকৈ ঘূৰি কিনে পাক তাত যাম তাত গৈ পেলাই আকৌ ইয়াৰ পিছত বাবা মন্দিৰ যাম বাবা হৰভজন সিং মন্দিৰ লাগিলে আহি লাগিলে বহুত কিন্তু বহুত বেছি ঠাণ্ডা আৰু ভিউটো ভিউৱেই আৰু মেইনকৈ ইয়াৰ আপুনি ইমান ওচৰৰ পৰা কেতিয়াও চাইনা বৰ্ডাৰটো ইমান ওচৰৰ পৰা কেতিয়াও নাপাব লাইফত এবাৰ হ'লেও আহিব ইয়াতে আৰু মই সেইফালৰ পৰা চাইনা বৰ্ডাৰটো মাত্ৰ এটা দুডাল ফেঞ্চিং তাৰ আছে মানে একদম পুৰা বৰ্ডাৰ মানে বৰ্ডাৰ বুলি নক'বই একদম মানে এইটো ইণ্ডিয়া অকল চাইনা একদম লগালগি আছে আৰু মই চাইনা বৰ্ডাৰৰ পৰা এটা পাথৰ আনিছোঁ আৰু এইটো চাইনাৰ পাথৰ তাৰ পৰা লৈ আনিছোঁ মই ইয়াত 5 মিনিটৰ মূৰে মূৰে একদম ৱেডাৰটো চেঞ্জ হৈ থাকে প্ৰাউড টু বি ইণ্ডিয়ান বন্দে মাতৰম এইবিলাক সেইফালে পাৰ হৈ গৈছিলে এইফালে ইণ্ডিয়ান আৰ্মি হৈছে হৰভজন বাবা মন্দিৰ আৰু এইটো হৈছে নতুন মন্দিৰ হয় আমি ইয়াত নৰখোঁ ইয়াতকৈ আগলৈ যাম যিটো আগৰ পুৰণা বাবা হৰভজন মন্দিৰ হয় তালৈকে যাম আৰু আমি এতিয়া গৈ আছোঁ বাবা হৰভজন মন্দিৰত আৰু আগতে এটা মন্দিৰ আছে সেইটো হৰভজন বাবা মন্দিৰৰ আগৰ এইটো আৰু এইফালে এটা লেক আছে সেই লেকটোৰ নাম কি আছে মেমেনচু মেমেনচু লেক আৰু তাত অকল লোকেলবিলাকেহে যাব পাৰে বাবা হৰভজন মন্দিৰ আৰু ইয়াত এটা আছে যিটো নতুন হয় আৰু আমাৰ ইয়াত ট্ৰিপটো এলেকে আছিলে কিন্তু আমি এতিয়া এক্সট্ৰা পইচাটো গৈ আছোঁ পুৰণা বাবা হৰভজন মন্দিৰলৈ গৈ আছোঁ
পৃথিৱীৰ সবতকৈ ওপৰত থকা গল্ফ ফিল্ড এখন এইখন এই গোটেই এৰিয়াটো আৰু এইটো আৰ্মি এৰিয়া হয় তাতে যাবলৈ এলাও নাই চক পৃথিৱীৰ সবতকৈ ওপৰত থকা গল্ফ ফিল্ড আৰু ইণ্ডিয়াৰ একদম শেষৰ ভিলেজখন চাই লওক শেষৰ একেবাৰে ইণ্ডিয়াৰ একেবাৰে শেষৰ গাঁওখন চাওক কেনেকুৱা আৰু এইটো চেকপোষ্ট ইয়াতে পাছ বনাব লাগিব আমাৰ দুজনৰ কাৰণে আৰু ইয়াৰ পৰা পাছ বনাই পেলাই আমি আগত যাব লাগিব এখন গাঁও আৰু ইয়াৰ পাছত একো গাঁও নাই আৰু ইয়াৰ ওচৰতে এখন আছে এটা লেক আছে লেকটোৰ নাম ইলেফেণ্ট লেক আৰু গোটেইবিলাক এইবিলাক আৰ্মি এৰিয়া হয় আৰু এই লেকটোৰ কিনাৰতে যিটো ৰাস্তা গৈছে সেইটো যায় আপোনাৰ ঢকলাম যায় একেবাৰে চাইনা বৰ্ডাৰ এটা ৰাস্তা আৰু এইফালে তাৰ ইয়াৰ যি লোকেল মানুহ সেইবিলাকে যাব পাৰে আৰু আৰ্মিবিলাকে যাব পাৰে টুৰিষ্টক এলাও নাই এটা মজা ভিউ পইণ্ট দেখিছোঁ আৰু পাহাৰৰ একদম ওপৰলৈকে যাম আৰু তাৰপৰা লেকটোৰ ভিউ চাব এই জেগাটোত গোটেইভাগ প্ৰায়ভাগ মানে লেণ্ডমাইনে ভৰ্তি আছে যেতিয়া আগতে ইণ্ডিয়া আৰু চাইনা ৱাৰ হৈছিলে তেতিয়া গোটেই জেগাটো লেণ্ডমাইন লগোৱা হৈছিলে আৰু এতিয়াও এক্টিভেট হৈ আছে আৰু ইয়াত এতিয়াও বোলে ইয়াক কিছুমান আহি পেলাই লেণ্ডমাইনত ভৰি দিয়ে আৰু বহুত ইয়াক মৰে এতিয়াও লেণ্ডমাইনত লাগি পেলাই আছে হৰভজন বাবা মন্দিৰ আমি এনেকৈ ওপৰলৈ উঠি যাব লাগিব তো ওপৰলৈ যাওঁ আৰু আপোনালোকক দেখুৱাওঁ জোতা খুলি ল'লোঁ আৰু তলত একদম ঠাণ্ডাত মানে ভৰিটো থ'ব পৰা নাই বেয়া ঠাণ্ডা হৈছে বাবা হৰভজন সিঙৰ মন্দিৰ বাবা ভজন সিং আৰু ইয়াত তেওঁৰ ৰুম ঠিকে কি এপাৰ লৈ আহিব লাগে নি তেওঁৰ সকলোবিলাক বস্তু ইয়াত আছে সেয়া তেওঁৰ ইউনিফৰ্ম আৰু এখন তেওঁৰ বিছনা জোতা গোটেইবিলাকে আছে আৰু মন্দিৰ এইফালে কি হয়
আৰু ভিতৰত অক্সিজেন বহুত কম, বহুত ঠাণ্ডা আৰু অক্সিজেন লেভেলটো বহুত কম, উশাহ ল'বলৈ অলপ দিগদাৰ হয়। আৰু আৰু বহুতে নাজানে হৰভজন বাবা কোন হয়। আৰু হৰভজন বাবা হৈছে ইয়াতে ইয়াতে গোটেইটো আৰ্মি এৰিয়া হয়, আৰু ইয়াতে তেওঁ এটা সময়ত ইয়াতে ডিউটি কৰিছিল, আৰ্মি ডিউটি কৰিছিল। তেওঁ পাঞ্জাৱ ৰেজিমেণ্টৰ আছিল আৰু ইয়াতে ডিউটি কৰিছিল, আৰু ডিউটিৰ সময়তে তেওঁ ঢুকাইছিল, একচুৱেলি বৰফত পোট খাই গৈছিল আৰু তেওঁক বিচাৰি পোৱা নাছিল বহুত সময়লৈকে। এদিন হঠাৎ এজন চিপাহীক সপোনত আহিল যে তেওঁৰ বৰফৰ মাজত ক'ৰবাত সোমাই আছে, আৰু ঠিক তেনেদৰে তেওঁক বিচাৰি গ'ল আৰু তাতে বৰফৰ মাজত পালে। তেওঁৰ নামতে এই মন্দিৰটো আছে, হৰভজন বাবা মন্দিৰ, আৰু তেওঁৰ সকলোবিলাক বস্তুৱেই ইয়াত আছে, আপোনালোকক মই দেখুৱালোৱেই। তেওঁলোকে দেখিলে যে ভিতৰত হৰভজন বাবাৰ গোটেই ইউনিফৰ্ম আছে, তেওঁৰ জোতা চেণ্ডেল সকলোবিলাক আছে। তেওঁৰ নামতে এই মন্দিৰটো আছে আৰু তেওঁৰ শোৱা বিছনা এতিয়াও আছে, কাৰণ কোৱা হয় যে তেওঁ নাই যদিও তেওঁ এতিয়াও ইয়াতে ডিউটি অন ডিউটি হয়। ডিউটি কোৱা হয় যে তেওঁ এতিয়াও ডিউটি কৰে আৰু ইয়াতে বগা ঘোঁৰাত ৰাতি ৰাতি সদায় তেওঁ অহা যোৱা কৰে। কথা ক'বলৈ অলপ দিগদাৰ হৈ যায়, অক্সিজেন লেভেলটো বহুত কম ইয়াতে। আৰু আপোনালোকে হৰভজন বাবাৰ বিষয়ে যদি ভালকৈ জানিবলৈ হয়, আপোনালোকে গুগলত চাৰ্চ কৰিব, সকলোবিলাক ভালকৈ পাব, আৰু তাতে চাৰ্চ কৰিব, সকলোবিলাক লিখা থাকিব, ভালকৈ চাই ল'ব আপোনালোকে তাতে। আৰু এতিয়া আহি আহি চাংগু লেক পাইছিলোঁ, আৰু চাংগু লেকত আমাৰ মানে লাগটো ইমানে বেয়া, এতিয়া ইয়াত ৱেডাৰটো 5 মিনিটৰ মূৰে মূৰে চেঞ্জ হৈ থাকে। আৰু ইয়াত এতিয়া ৱেডাৰটো চাওক, চবফালে কুঁৱলী কুঁৱলী কুঁৱলী, একো দেখি নাপায়। আমি চাংগু লেকটো চাবলৈ নাপালোঁৱেই। আৰু এতিয়া ইয়াতে ভাত চাত খাম, উঠনি অৰ্ডাৰ দি থৈ গৈছিলোঁ। আৰু এতিয়া আমি আকৌ গেংটকলৈ বেক হৈ গৈ আছোঁ, আৰু আজি চক নাই, ৱেডাৰটো চক নাই, এইফালে আপোনাৰ লাইফত ফাৰ্ষ্ট টাইম ইমান বেছি কুঁৱলী দেখিছোঁ, চাৰিওফালে কুঁৱলী চক, একোৱে দেখি পোৱা নাই। মানে গাড়ীখন একদম লাহে লাহে গৈ আছে, কোনোমতে গৈ আছে, আৰু বহুত ৰিস্কি হয়, বহুত মানে মানে গৈ আছোঁ, কেনেকৈ গৈ আছোঁ, মই নিজে ভয় লাগিছে মানে আগফালে বহি পেলাই। তো এনেকৈ গৈ থাকিম লাহে লাহে। আৰু চাওক লাষ্টত গাড়ী চলাব নোৱাৰা কণ্ডিশ্যন হৈ গ'ল, গোটেই গাড়ীবিলাক ইয়াত ৰৈ আছে, কাৰণ বহুত ৰিস্কি হয় যিহেতু বহুত পাহাৰৰ ওপৰত আছোঁ আৰু ৰাস্তাবিলাক দেখিছেই। তো সেইকাৰণে গাড়ীবিলাক চব ইয়াতে ৰৈ আছে, অলপ কমিলে আকৌ যাব লাগিব।